ৰাজ্যজুৰি চলিছে শ্ৰীকৃষ্ণ ৰাস মহোৎসৱৰ ব্যাপক প্ৰস্তুতি। ব্যতিক্ৰম নহয় নলবাৰী জিলাৰ টিহু। 71 সংখ্যক টিহু বাৰোৱাৰী ৰাস মহোৎসৱত ভক্ত দৰ্শনাৰ্থীয়ে দেখিবলৈ পাব জীৱন্ত ৰাসলীলা। ৰাস মহোৎসৱৰ সকলো প্ৰস্তুতি প্ৰায় তুংগত। ইতিমধ্যে মৃৎশিল্পীসকলে শ্ৰীকৃষ্ণৰ মৃন্ময় মূৰ্তি নিৰ্মাণ কৰি থকা পৰিলক্ষিত হৈছে। এইবাৰ সৰ্বমুঠ 400 মৃন্ময় মূৰ্তি স্থাপন কৰা হ'ব ৰাস মহোৎসৱত। আনফালে ৰভা মঞ্চকে ধৰি ৰাসৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ হোৱাৰ পথত। এতিয়া আমাৰ বিভিন্ন জেগাৰ পৰা বিভিন্ন মানুহ আহিছে, কলকাতাৰ পৰা লাইটৰ মানুহ আহিছে, তেখেতসকলে তেখেতসকলৰ কাম কৰি আছে, পেণ্ডেলৰ মানুহ পেণ্ডেলৰ কাম কৰি আছে, ষ্টেজ পেণ্ডেলৰ কাম কৰি আছে, আৰু মানে কি মূৰ্তিৰ কাৰিকৰ মৃন্ময় মূৰ্তি কাৰিকৰসকলে তেখেতসকলৰ নিজৰ নিজৰ কাম কৰি আছে। দিনে ৰাতি প্ৰায় 50-60 মানুহে আমাৰ ইয়াত কাম কৰি আছে। ইতিমধ্যে আমাৰ বাজেট আমাৰ 35-40 লাখ টকাৰ বাজেট এইবাৰ হ'ব। আমি একচুৱেলি নদীৰ সেইটো পাৰে যোৱাৰ কাৰণে আমি দুখন দলং বনাই আছোঁ, এখন যোৱাৰ কাৰণে তিউ নদীত আৰু এখন আৰু প্ৰায় 500-600 মিটাৰ দীঘল। সেইখনৰ প্ৰায় প্ৰস্তুতি চলি আছে, 80% আমাৰ কাম হৈছে ইতিমধ্যে, আৰু বাকী 20% কাম আমি আৰম্ভ কৰিম ঠিক মানে আমাৰ 2-1 দিনৰ ভিতৰত আমাৰ কামখিনি সম্পূৰ্ণ হ'ব। 11-দিনীয়া কাৰ্যসূচীৰে 26 নৱেম্বৰৰ পৰা অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ। প্ৰায় 40 লক্ষাধিক টকা ব্যয়েৰে উদযাপন কৰিব লোৱা টিহু ৰাস মহোৎসৱত দৰ্শনাৰ্থীসকলে দেখিবলৈ পাব বিভিন্ন ধৰণৰ বৈদ্যুতিক কাৰিকৰী কৌশলৰ দৃশ্য আৰু টিহু নৈৰ ওপৰত এখন বিশেষ সাঁকো। ৰাস মহোৎসৱৰ প্ৰতিটো দিনত লক্ষাধিক লোকৰ সমাগম হ'ব আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিত পৰিণত হ'ব টিহু ৰাস মহোৎসৱ স্থলী। ৰাস মহোৎসৱৰ প্ৰতিটো বিশেষ কাৰ্যসূচীত মুখ্য অতিথি হিচাপে এজনৰ পিছত আন এজন কেবিনেট মন্ত্ৰী উপস্থিত থাকিব। ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে সাংস্কৃতিক অনুষ্ঠানৰ। কতৰিক টিউবাসমতে আমাৰ এইবাৰ 11-দিনীয়া কাৰ্যসূচীৰে পালন কৰিবলৈ লৈছোঁ। ইতিমধ্যে আমি কোচবিহাৰৰ পৰা প্ৰায় 8-10 জন মানে কাৰিকৰ আহিছে আৰু তেখেতসকলে অলৰেডি আমাৰ মূৰ্তি বনাই আছে, ৰং কৰি আছে, আৰু আমাৰ কালি পৰহিৰ ভিতৰত আমাৰ মূৰ্তিবিলাক সম্পূৰ্ণ হ'ব। আৰু প্ৰথম কাৰ্যসূচী হিচাপে আমি 26 নৱেম্বৰত আমাৰ ৰাস উদ্বোধন কৰিব ৰাজ্যসভাৰ সংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য, আৰু তাৰ উপৰি আমাৰ বন্দী প্ৰদান কৰিব স্থানীয় বিধায়ক তথা কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসদেৱে, আৰু আমাৰ শোভাযাত্ৰা এটা আছে, শোভাযাত্ৰাৰে উদ্বোধন কৰিব বিশিষ্ট মানে ইউটিউবাৰ বিখ্যাত ইউটিউবাৰ ডিম্পু বৰুৱাই। তাৰপিছৰ পৰাই আমাৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠান থাকে, যাত্ৰা পাৰ্টি থাকে, ওজাপালি থাকে, আৰু বিভিন্ন নৃত্য প্ৰতিযোগিতা থাকে, এইবিলাক আমাৰ মানে কি প্ৰায় তুংগ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।